কি হ'ল ইমান আপোন পাহৰা হৈ কি ভাবি আছে কি হ'লনো কি ভাবিছে ভাব এই ভাবৰ শেষ ক'ত এটা ভাইৰাছে আমাৰ গোটেই জীৱন চক্ৰটোকে সলনি কৰি পেলালে ভ্ৰাম্যমান থিয়েটাৰত আজি অত বছৰে নাটক কৰিলোঁ দৰ্শকক হহুৱালোঁ কন্দুৱালোঁ কিন্তু আজি নিজৰ জীৱনটোকে এখন নাটক যেন লাগিছে সেইবোৰ ভাবি থাকি জানো কিবা লাভ আছে হেৰ কেৱল লাভ লোকচানৰ কথা নহয় তগৰ কেৱল লাভ লোকচানৰ কথা নহয় নাটক মোৰ বাবে প্ৰাণ স্পন্দন নাটক নাটক এই শৰীৰটোৰ প্ৰতিটো ৰক্ত কণিকাতে মিহলি হৈ আছে তগৰ এনে এটা সন্ধ্যা নাই য'ত নাটক অবিহনে মই সহজভাৱে উশাহ ল'ব পাৰিছোঁ নাটক দৰ্শকৰ বাবে মনোৰঞ্জনৰ আহিলা হ'লেও কিন্তু আমাৰ দৰে শিল্পীবোৰৰ কাৰণে নাটকেই হ'ল জীৱন যদি থিয়েটাৰবোৰ এনেকৈ বন্ধ হৈ যায় হেৰ নাটকে হৈছে আমাৰ ভাত কাপোৰ পোনা কোণৰ স্কুল পিতাৰ ঔষধ তোৰ সেন্দুৰ নাটক বন্ধ হৈ গ'লে আমি কলৈ যাম কি কৰিম নাটকৰ বাহিৰেনো আমি জীৱনটোত কৰিলো কি শিল্পীয়েতো মানুহৰ পদুলে পদুলে ভিক্ষাও মাগিব নোৱাৰে তেনেকৈ নকবচোন মই এটা কথা ভাবিছো কি কি ভাবিছ গামোচাৰ মাছ খেনো বজাৰত বহু বিক্ৰী হৈছে আপুনি নাটক কৰি ঘূৰি ফুৰোতে বিভিন্ন ঠাইত ৰাজ্যে সম্বৰ্ধনা জনাওঁতে দিয়া গামোচা বহুকেইখন আলমাৰীতে আছে ভাবিছো সেইবোৰ কাটি মাস্ক বনাওঁ টকা কেইটামান পাম অন্ততঃ পোনাকণৰ কাপোৰ এযোৰ আৰু কেইদিনমানৰ চাউল পাত নিমখ তেল ঠিকেই ভাবিছ তই সম্বৰ্ধনাত পোৱা গামোচা জাপিৰেতো শিল্পীৰ পেট নভৰে ৰঙীন চশমা এই ফুলাম চোলাৰে কেৱল গাটোহে ঢাকিব পাৰি কিন্তু ভোকক ঢাকি ৰাখিব নোৱাৰি পেটক ভাত লাগে ভাত কাটি পেলা আৰে বনা মাস্ক বনা আৰে গামোচাৰ কি কাম মাস্ক বনা হেৰি গামোচাৰ মাস্কবোৰ বিক্ৰী কৰিবলৈ আপুনি লাজ নকৰিব জানো হা লাজ নাই এক্টিং কৰি কৰি বিক্ৰী কৰিম নহয় চকুত ৰঙীন চশমা গাত ফুলাম চোলা আৰে কোনে ভাবিব জনপ্ৰিয় অভিনেতা সমীৰণ কাশ্যপে যে পেটৰ ভোকত সম্বৰ্ধনাত পোৱা গামোচাবোৰ বিক্ৰী কৰি কৰি এমুঠি চাউল কিনিছে আৰে ধৰিবই নোৱাৰিব নাটকীয় ষ্টাইলত কম আৰে লগহে মাস্ক এখন মোৰ ফেশ্বন ডিজাইনাৰ পত্নীৰ লকডাউনৰ টাইম পাছ চখ শিল্পী মানুহৰ জীৱন আমি এইদৰে যন্ত্ৰণাৰ শিল্পী জীয়াই থাকিব লাগিব ৰ'ব গামোচা কেইখন মই লৈ আহোঁ কাইলৈ মাস্ক বনাবলৈ কটা মেলাত আপুনিও অকণমান সহায় কৰি দিব পাৰিব ৰ'ব মই লৈ আহি আছো আৰু শুনচোন আকৌ কি হ'ল 3খন গামোচা আলমাৰীত ভালদৰে থৈ দিবি 3খন গামোচা থৈ দিম কিহৰ বাবেনো যেদিনা ভাতৰ চাউলখিনি যোগাৰ কৰিব নোৱাৰিম সিদিনা তয়ে ময়ে আৰু পোনাই গামোচা একোখনেৰে পেটত গাঁঠি মাৰিব পাৰিম অতগৰ পেটত গাঁঠি মাৰিব পাৰিম